আজি বিহু বুলি নতুন ভিডিঅ' এটা লৈ পিনে আহিছোঁ আৰু এতিয়া বৰ্তমান লগৰ এটা ঘৰত আছোঁ, আমাৰ গাঁৱতে আছোঁ। তাৰপিছত মানে আমাৰ বিহুটোতো যিটো মেইন আমাৰ সাজটো ওলাই লাওপানীটো আমাৰ যোনটো কওঁ আমাৰ কি কয় পৰম্পৰাগত হয় এইটো, আৰু আমাৰ বিশেষকৈ আমাৰ বহাগ বিহু ওলাই আমাৰ যিহেতু আমাৰ বিহু তিনিটা, ৰঙালী বিহু আৰু ভোগালী বিহু, এই দুই তিনিটা বিহুৰ মাজত মানে আমাৰ মানে বহাগৰ বিহুটোত মানে আমাৰ সাজটো বেছি চলে মানে, আৰু সেইকাৰণে আহোমৰ আমাৰ নিয়ম লোকলা এই গোটেই আমাৰ মানে হেৰিটো কৰি মেলি এতিয়া মানে আমাক বেছি দীঘল নহয় ভিডিঅ'টো, খুব বেছি 3-4 মিনিটৰ ভিডিঅ' হ'ব। তাৰপিছত এয়া ৰাজদীপ গগৈ, তাৰপিছত এয়া আমাৰ সুনু, তাৰপিছত এয়া হেমন্ত। তাৰপিছত এতিয়া মানে কি হ'ল মানে খেলটো আমাৰ মানে আমি এতিয়া মানে যোনটো মানে সাজটো মানে লাওপানীটো আমাৰ যিটো আমাৰ চিনেমেটিক শ্বৰ্টত মানে ধুনীয়াকৈ এনেই অলপ অলপ দেখাইছোঁ, এইটো আপোনালোকে বেয়া হেৰি নল'ব, এইটো কোনো আমাৰ মানে সৰু ল'ৰা ছোৱালীক বা ডাঙৰ মানুহক মানে এইটো খাবলৈ বুলি আমাৰ একো হেৰি দিয়া নাই, মানে আখ্যা দিয়া নাই, কিন্তু মানে এইটো মানে এটা চিনেমেটিক শ্বৰ্টত এনেই ব্লগটো বনাইছোঁ, এই লগত আমলিটো আছে আৰু গোটেই বস্তুটো চিনেমেটিকত ধুনীয়াকৈ দেখাইছোঁ, আৰু ভিডিঅ'টো কণ্টিনিউ চাই থাকক আৰু চিনেমেটিক শ্বৰ্টটো আপোনালোকে উপভোগ কৰক। এঘৰ ঘৰ খাই খাই আহি আছো এইপিনে, আৰু মানে কি মিছাবলৈ কি হ'ব, ই অলপ চহৰ এয়া এইপিনে, এইটো মোৰ এইপিনে চাহ পানী, এইটো মোৰ চাহটো চাহৰে, তাৰপিছত আৰু হাঁহটো বোকা খাই আছো আকৌ দেই, বেছিকৈ বোকা হৈছে বিটো তাৰপিছত এয়া আৰু তেওঁ ধুনীয়াকে এইটো ভিডিঅ'টো বনাইছে, এইটো খাইছে, এইটো গম পায় আগবাঢ়িলে অকণমান বৰ ভিডিঅ'টো ৰাখিছোঁ, পিছত দেখাম।